গুড মৰ্ণিং সকলোকে। আৰু এয়া ৰাতিপুৱা 6টা বাজিছেহে, কেনেকুৱা ৰ'দ! ওকে, ৰ'দত ওলাব নোৱাৰে নিচিনা হৈ গ'লেই। ওপৰে ওপৰে ঝাৰু দি ল'লোঁ। ঝাৰু দি লোৱাৰ পাছত এতিয়া প্ৰথম কামটো হৈছে টিফিন ৰেডি কৰা। ইহঁতক টিফিন ৰেডি কৰি দি লওঁ, তাৰপিছত স্কুল পঠাই লৈ বাকী কামখিনি কৰি থাকিম লাহে লাহে। আৰু আপোনালোককো স্বাগতম জনাইছোঁ মোৰ এটি নতুন ভিডিঅ'লৈ। আশা কৰিছোঁ শেষলৈকে চাব আৰু চাই কেনেকুৱা পায় কমেণ্ট কৰিবলৈ নাপাহৰিব। তাৰপিছত নতুনে যদি কোনোবাই জইন কৰি আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যন পাই থাকিব। আৰু এতিয়া ৰেডি কৰি লৈছোঁ, আৰু আপোনালোকে শেষলৈকে চাই থাকিব। চিকু চাইডে চাইডে যাবা দেই, দাদাহঁতক ধৰি ল'বা। আমাৰ এইফালে কঁঠাল কাটি আছে, কঁঠালৰ বতৰ যিহেতু মিঠানে কঁঠাল গজাই আছে, মানে ওচৰতে আছিলে কঁঠালৰ গছ, কঁঠালৰ গছ বহুতে আছে, সেই পকিছিলে, কঁঠালটো এৰুৱাই আছে। আৰু মই এতিয়া যাওঁ অকণমান তললৈ, মানে তলত পাৰ্চেল এটা আহিছে, সেইটো কাৰণে মই এজনী বাটতে থাকে যা যা তলত পাৰ্চেললৈ আহোঁ। হেল্ল', এইখিনি ভিডিঅ' পিছৰ বহুত দুদিন এসপ্তাহমান পিছৰ পৰা দেখিব পাইছে আপোনালোকে, মানে বহুত জ্বৰ উঠিলে, দেখিছে চাগে মোৰ অৱস্থা, মাতৰ অৱস্থা নাইকিয়া হৈ আছে, অলপ ভাল হৈছে, সম্পূৰ্ণকৈ ভাল হোৱাই নাই, তথাপিতো ভাবিছোঁ ভিডিঅ'টো দিয়া হোৱা নাই, কণ্টিনিউ কৰি অলপ দি দিওঁ। মানে বস্তু বাহানিও সামৰি আছোঁ, কোৱাটা এৰিব লাগিব যিহেতু, সেইটো কাৰণে মানে অলপ অলপ বস্তু সামৰা সিতা লাগি আছে। আৰু সেইটো সেইকাৰণে ভাবিলোঁ আপোনালোককো অকণমান দেখুৱাওঁ, মানে আৰু
হয়তো দুই তিন দিনের পিছতে কটা এরি দিম আর জাগিটো যাম, ভাড়া লো তাত যাম গে সে ভাবিল ভিডিওটি কন্টিনিউ করে এইটা ভিডিও এড করব লাগবে। আগামী অল্প দীঘল হয়ে আছে, এইখানে অকান এড করে পেলায় ভাবিছো ভিডিওটি এড করে দিও আর অল্প সামরা ক্ষেত্র করে আছো আপনার সেই চাই। পুরা বস্তুয়ে বস্তু হয়ে আছে সবফালে, সামরা খিতা লাগি আছে, মেন মেন বস্তু অল্প মানে নিয়া হল কাঠর, বাকি সৰু সুৰা অলপ আছে সেইখিনি নিবলৈ লাগিব। এই দুদিনৰ ভিতৰত মানে গোটেইখিনি খালি কৰি দিম বুলি ভাবিছিলোঁ, এইখিনি গোটেই অৱস্থা নাইকিয়া হৈ আছে। অলপ এইখিনিতো আছে, এইবিলাক অৱস্থা নাইকিয়া হৈ আছে। মই কেতিয়া যে সামৰি হ'ব তাতো, আৰু এইটো ভিডিও এইখিনিতে এড কৰি দিছোঁ, বেলেগ এটা ভিডিঅ'ত আকৌ দেখুৱাম বুলি ভাবিছোঁ, অলপ এইটো ভিডিঅ' এড কৰি লওঁ। আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুনসকলে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি দিব, তেতিয়া আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ পাই থাকিব। আৰু কলনিৰ পৰা আৰু ভিডিঅ' নহ'ব চাগে, জাগিৰদত যামগৈ যিহেতু, জাগিৰদৰ পৰা আপোনালোকে পাই থাকিব ভিডিঅ'। এইবিলাক তাঁতবিলাক নিব আছে, এতিয়ালৈ বাই বাই।